So guys, this is a manu manu thiyo hai sir. Khabole kani seat nai. That is a kenuka manu guys. Alay sir. Aur bikhay ke huni suje apnoge tini gora ki jazwali mili ke nekhon khuli sir. Hoi nii bro bhar. Tini gora ki jazwali hoi. Hoi nii. Ye aama kamu jota bohi sir. Okay. So guys, this is a manu dhunya ke guys. Khana ready ho gol. Aur ye thali khonar price matu 70 guys. This is 70. Aur yeh dhunya ke apnoge hepa polo khao paribo. Aur ye phale guys potham dhunya ke guys. Ham kahori mango. Aur dhunya ke kahori apni share loli su. So, নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো মই অন্যতা আজি আকৌ বিন্দাস এটা ফুড ব্লগত আজি আহিছো গুৱাহাটী এখন ফেমাস হোটেল লে হোটেলখন নাম হৈছে কলপাতত খাৰলি বুলি কয় আৰু গাইস ইয়াত বহুত বিভিন্ন ৰকমৰ ধুনিয়া ধুনিয়া থলুৱা খাদ্য দিয়ে বলে যেনে কাৰ গাহৰি মাংখ বয়লাৰ তাৰপিছত আকৌ লোকেল মুৰগী হা এনেকুৱা ধুনিয়া ধুনিয়া থলুৱা খাদ্য তো ভাবিলো ইয়াত ভিডিওটো বনাও তো হেখানে এফালে আছে না ধুনিয়াকে কলপাতত খাৰলি অসমীয়া থলুৱা জুতি ৰে ঠিক আছে ইয়াত আজি ধুনিয়াকে খাম আৰু ইতিয়া আপোনাক ধুনিয়াকে মই লোকেশনটো কথা কৈ সো গাইস ইয়াতে মই আপোনাক এটা কথা কওঁ এই কলপাতত খাৰলি যোনখন হোটেলখনত তিনিগৰাকী জাজৱালি মিলি কেনে এই হোটেলখন তেখেতসকলে খুলিছে আৰু তেখেতসকলে বহুত ধুনীয়া খাদ্য বনায় আৰু লগতে গাইস মানুহ এনি টাইম ভৰ্তি হৈ থাকে এটা মই যেতিয়া আহিছো ভিতৰত দেখোতেই মই গম পাইছো মানুহ ভৰ্তি হৈ আছে এটা মই আপোনাক ইয়াত ভিতৰত ধুনীয়াকৈ লৈ যাম আৰু ভিতৰত দেখুৱাম যে কিমান মানুহ ইয়াত আহিছে খাবলৈ আৰু ইমানেই টেষ্টি বনায় তো ময়ো সেইকাৰণে ভাবিলোঁ খাওঁ আৰু আপোনালোকো জনাওঁ সো গাইস অলপ আগত দেখিছেনে গণেশগুৰি যোনটো ফ্লাইঅভাৰটো আছে ঠিক আছে আৰু এই ৰোডটো হৈছে হেঙৰাবাৰী ৰোড ঠিক আছে এই ৰোডটো পুৰা হেঙৰাবাৰী ৰোড কয় আৰু এই গণেশগুৰিৰ ওচৰতে আপোনাৰ এইটো হৈছে হেৱালি পথ ঠিক আছে হেৱালি পথ গাইস এতিয়া ধুনীয়াকৈ ভিতৰত সোমাই যাওঁ আৰু সোমাওঁতে আপোনালোকে দেখিব কলপাতত খাৰলি দিয়া আছে আৰু নাম্বাৰটো আপোনালোকে চাই লৈ পাৰিব 9508335102 ঠিক আছে ফেল দেখিছেনে ধুনীয়াকৈ সোমাই আহিছোঁ আৰু গাইস দেখিছেনে মানুহ পুৰা ভৰ্তি হৈ আছে গাইস দেখিছে ইয়াত খাবলৈ এনি টাইম মানুহ ভৰ্তি হৈ থাকে আৰু এফালে আছে বাইদেউ বাইদেউ নমস্কাৰ কেনেকুৱা ভালনে মানে প্ৰায়ভাগ শুনি আছিলোঁ আপোনালোকৰ কথা তো সেইকাৰণে ভাবিলোঁ যে ইয়াতে আহোঁ আৰু আপোনালোকৰ হাতেদি খাই চাওঁ এতিয়া আপুনি কওকচোন এই হোটেলখনৰ কথা কলপাতৰ খাৰলি ইমান ফেমাছ যে আৰু বিশেষকে শুনিছো যে আপোনালোকে তিনিগৰাকী জাজৱালি মিলি কেনে এখন খুলিছে হয় নেকি বাৰু কথাটো হয় নেকি ওকে নমস্কাৰ তিনিগৰাকী জাজৱালি মিলি ওকে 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 তো বাইদেউ ব্যস্ততাৰ মাজতে আছো আৰু আছে আমি লগৰ আৰু দুগৰাকীমান ৰাখিছো তে নহয় মানে খানাটো আমাৰ ইয়াত কাকো এফালে তুমি আহাচোন আমাৰ ইয়াত খানাটো মানে কি ৰৈ লওক মানে মছলা তেল মছলা এইটো খায়েই আছে খোৱাবিলাকে জানিব আমিতো ভাল বুলিয়েই দি আছো তেল মছলা খুব কমকে মানে সেইটো কম আৰু মাছৰ টেঙা মাছৰ টেঙা ওকে আৰু মাংস আপোনালোকে কি কি থয় মাংস আপোনালোকে কি কি থয় গোটেইকেইটা থয় ন অ'কে বঢ়িয়া বঢ়িয়া থেংক ইউ দেই বাইদেউ এইফালেও বাইদেউ এগৰাকী আছে সেইফালে ডাঙৰগৰাকী এইফালে সৰুগৰাকী আৰু তাত আৰু এগৰাকী আছে তেখেত নাই ন অ'কে বাইদেউ নমস্কাৰ দেই বাকী কওক খবৰ খাতি তো আজি মানে আহিলোঁ আপোনালোকৰ কথা প্ৰায়ভাগ শুনি আছিলোঁ ধ্ৰুৱই আনকি মোক কৈছিলে তো সেইকাৰণে আজি আহিলোঁ আজি আপোনালোকৰ হাতেদি খাম বাকী কিবা এটা কৈ দিয়ক ৰাইজক থেংক ইউ অ'কে আপোনালোকে গম পাই যে মই কাষ্টমাৰ ৰিভিউ লওঁ বুলি তো এইফালে ব্ৰ এজন আছে ব্ৰ কেনেকুৱা ভালনে তোমাৰ অ'কে তো কোৱাচোন ইয়াৰ খাদ্য খাই কেনেকুৱা পোৱা অ'কে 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 অলৰেডি খাই খতমে কৰিলা চাগে ন একো নাই অ'কে মানে মছলা পাতি ইউজ নকৰে অ'কে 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 থেংক ইউ তো গাইজ দেখিছেনে এইফালে মানুহ মানুহ থিয় হৈ আছে খাবলৈ কাৰণে চিট নাই এটি যে কেনেকুৱা মানুহ গাইজ লাগিছে বাপৰে বাপ গাইজ এতিয়া মই ধুনীয়াই খাম আৰু মোৰ লগত আছে এইফালে ভাইটি এজন কেনেকুৱা ব্ৰ দীপান্ত অ'কে চ' গাইজ এইফালে আমাৰ ধুনীয়াকৈ গাইজ খানা ৰেডি হৈ গ'ল দেখিছেনে সিমান ধুনীয়া আৰু এই থালিখনৰ প্ৰাইচ মাথো 70 গাইজ দেখিছে 70 আৰু ইয়াত ধুনীয়াকৈ আপোনালোকে হেপা পলাই খাব পাৰিব আৰু এইফালে গাইজ প্ৰথমতে কৈছোঁ গাহৰি মাংস কাৰী ঠিক মছলা পাতি ইউজ নকৰা এইফালে হৈছে ৰৌ মাছৰ ধুনীয়াকৈ কাৰী বনাইছে থলুৱা আৰু
এফালে চিকেন কারি আর এফালে রঙলা আর সয়াবিন দি বানাইছে এফালে আলু ভাজি আর এফালে বেঙ্গনা ফ্রাই ঠিক আছে এফালে আছে মাছর কণী আর এফালে আচার এ হয় পানি টেঙা আর এফালে চাটনি এটা বাইদেউ কি আসলে অমিতা আর মাছর মাথা দি খার বানাইছে আর এফালে আছে চাটনি এফালে আছে আলু পিটিকা আর এফালে আছে বিলাহী সালাদ এটা ধুনিয়াকে খামে সো গাইস এফালে আমার ধুনিয়াকে গাইস খানা রেডি হয়ে গেল দেখিছেনে ধুনিয়াকে আর গাইস এটা ধুনিয়াকে ইয়াত খাম এটা প্রথমতে খাম আর এফালে ধুনিয়াকে সানি লৈছো আর এইফালে গাইস দাইল দেখিছেনে দাইলটো দাইলটো ধুনিয়াকে ওকে এটা ধুনিয়াকে খাম দিয়ে এইফালে সানি লৈছো দাইল দেখিছেনে ভাত দাইলটো বিৰাট ধুনীয়া হৈছে একদম থলুৱা হৈছে ভাল লাগিছে মানে সুন্দৰ এতিয়া ধুনীয়াকৈ গাইছ খাম গাহৰি মাংস আৰু ধুনীয়াকৈ গাহৰি এপি চিয়া লৈ লৈছোঁ অহ গাইছ কি চলিত গাহৰি মাংস নহয় ৱাও আৰু টেষ্টটো কি ধুনীয়া আৰু ইয়াত ধুনীয়াকৈ তেলকণ দেখিছেনে ইয়াত ধুনীয়াকৈ ইয়াত অকণমান দিনোঁ আৰু এতিয়া ধুনীয়াকৈ ভাতৰ লগত আনি ল'ম হয় কোনো মচলা পাতি ইউজ কৰা নাই আপোনাৰ নহৰু আদা জলকীয়া তেনেকৈ দি বনাইছে একদম থলুৱা হৈছে ঠিক আছে আৰু এনেই মচলা পাতিটো নাই একেবাৰে মচলা পাতি নাই ধুনীয়া মানে ধনিয়া দি দিছে একদম সুন্দৰ হৈছেগৈ গাইছ এতিয়া খাম এই থালিখনত যি যি আছিলে এইফালে গাইছ আলু পিটিকা মজা হৈছে আৰু এতিয়া চাটনি এইফালে বাঁহ গাছৰ চাটনি আছে কি ধুনীয়া হৈছে আৰু অমিতা দি মাছৰ মাথা দি দিছে কি ধুনীয়া হৈছে গাইছ সঁচাকৈ অমিতা আৰু মাছৰ মাথা দি বনাইছে আৰু ধুনীয়া হৈছে আৰু এতিয়া গাইছ চাটনি দেখিছেনে চাটনি আৰু এবিধ আছে চৰাইবিন আৰু ৰঙালাও দি বনাইছে পক্ষে দুখাই ৰঙালাওটো গাইছ কি মিঠা ধুনীয়াকৈ এতিয়া ৰঙালাও অকণ ভাতৰ লগত সানি লওঁ দেই আলু ভাজি গাইছ দেখিছেনে সুন্দৰ মজা টেষ্ট আৰু এইফালে গাইছ বেঙেনা সৰু সৰু বেঙেনা বিধ পাই যে সৰু সৰু বেঙেনা পাই যে আৰু এইফালে গাইছ মেইন মাছৰ কণী এইফালে গাইছ মাছৰ কণী মাছৰ কণীটো আল্টিমেট হৈছে দীঘলীয়া দীঘলীয়া জলকীয়া লৈ ফ্ৰাই কৰি দিছে পিঁয়াজ দি দিছে দিবই লাগিব পিঁয়াজ ধুনীয়া হৈছে ধুনীয়া টেষ্ট মজা ভাল লাগিলে একদম এতিয়া ধুনীয়াকৈ মাছ খাম ইয়াত আনি ল'লোঁ এইফালে মাছৰ তৰকাৰী ভাল লাগিছে বিলাহীও দিছে ঔটেঙা দি দিছে আৰু আপোনাৰ নিমপাত দি দিছে মজা সুন্দৰ টেষ্ট আহিছে আৰু ইয়াৰ অকণমান মাছ লৈ লওঁ একচুৱেলি মাছ নাখাওঁ গাহৰি মাংসটো ইয়াত বহুত বেয়া টেষ্টি লাগিছে মানে দীপাংকৰ ভাগৰ দীপান্তৰ ভাগৰে মাছ খাই দিলোঁ দেই সি বেয়া নেপালেহে আছে ইয়াত দেখিছে মাছ ধুনীয়া বুজাই গাইছ ইয়াত ধুনীয়া হৈছে ধুনীয়া টেষ্টি আপোনাৰ ইয়াত ট্ৰাই কৰি চাব ইয়াত আমাৰ ইয়াত আমাৰ ডিব্ৰুগড় যেনেকৈ বাইদেউ হোটেল বা জামুন হোটেল চেম তেনেকুৱা হৈছে ধুনীয়া মানে চ' গাইছ এতিয়া লাষ্টত খাবলৈ হৈছে চিকেন কাৰী দেখিছেনে ইয়াৰ অকণমান গ্ৰেভি এখন লৈ লওঁ আৰু ধুনীয়াকৈ ইয়াৰ পিছ এটাও লৈ লৈছোঁ
আৰু এটা ধুনিয়াকে সানি লৈছো দেই গাইস ধুনিয়া একদম ধুনিয়া হৈছে ভাল লাগিছে খাই চিকেন কৰিলো গোটেইকেইটা বস্তু ধুনীয়া হৈছে খালি চিকেনটো অলপ জ্বলা পাইছোঁ থাকিব বাৰু এইটো ঠিক আছে কাৰণ বাকীকেইটা জ্বলা দিয়া নাই কিন্তু সঁচাকৈ বহুত ধুনীয়া হৈছে পলোৱা হৈছে আপোনালোকে আহিলে মানে ট্ৰাই কৰি চাব আৰু এইফালে মাংস পিচ মজা সঁচাকৈ গোটেইকেইটা ৰিভিউ দিয়া হৈ গ'ল বিৰাট ধুনীয়া আৰু টেষ্টি বনাইছে থলুৱা আছে একদম থলুৱা আছে ভাল লাগিছে এনেকুৱা থলুৱা খাই বহুত ভাল লাগে আৰু মানে কোনো মচলা পাতি ইউজ কৰা নাই আৰু সঁচাকৈ তেখেতসকলে ইয়াত ইমান ধুনীয়া বনায় সেইকাৰণে গাইছে মানুহ ভৰ্তি হৈ থিয় হৈ আছে মই অহাৰ পৰা এতিয়ালৈকে ভাল বনাইছে সঁচাকৈ ভাল মজা সো গাইছ আমাৰ ধুনীয়াকৈ খানা পিনা খোৱা হৈ গ'ল আৰু ইমান ধুনীয়া টেষ্টি খাদ্য বনাইছে সঁচাকৈ গাইছ ভাল লাগি গৈছে আৰু বিশেষকৈ মোৰ আমাৰ ডিব্ৰুগড় যে বাইদেউ হোটেল বা জানমনু হোটেল মনত পৰি গৈছে মানে তেখেতসকলেও জা জ্বলি কি ধুনীয়াকৈ বনায় তাৰমানে হয়নে বাৰু সঁচাকৈ ভাল লাগিলে আপোনালোকে যদি গুৱাহাটীলৈ আহে তেতিয়াহ'লে ইয়াত ধুনীয়াকৈ আহি খাইছ মই আপোনালোকক লোকেশ্যনটো কৈয়ে দিলোঁ তো আজি ভিডিঅ'টো কেনেকুৱা পাইছে তো প্লিজ আপোনালোকে ক'ব যদি এই ভিডিঅ'টো ভাল পাইছে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকনটো টিংকৈ বজাব নাপাব এনেকুৱা এনেকুৱা ধুনীয়া ফুড ব্লগলৈ আহিম থাকিম আজিলৈ বাই